পবিত্ৰ ৰাখী পূৰ্ণিমা গৃহৰে কৰো এই পাঁচটি উপায় মাতলক্ষ্মী কৰবে ধনৰ বছা বন্ধুগণ ধন এপৰিছ যা সমস্তৰ আৱশ্যক হৈ থাকে বৰ্তমান সময়ৰ মনুষ্য জীৱনত প্ৰত্যেক কাৰ্য কৰিব ধন নি আৱশ্যক হৈ থাকে ধনবিনা আমি গোটেই বিপাদ আগু বঢ়াই পাৰিবা নাহে আমি অধিক ৰূপ ধন উপাৰ্জন কৰিব কঠিনৰু কঠিন পৰিশ্ৰম কৰি থওঁ ধনাই কঠিন পৰিশ্ৰম কৰিব সৈতে কিছু উপায়ু পি থাকে তেবে ধন প্ৰাতিপাই এই উপায় ৰ বহুত শীঘ্ৰ ধনশাী কৰি পাৰিব তে এই উপায়গুডিক আপোনাৰ পবিত্ৰ ৰাক্ষী পূৰ্ণিমা দিন যদি কৰবে তেমে লক্ষ্মী আপোনাৰ প্ৰসন্ন হোৱা সৈতে অধিক ধন উপাৰ্জন কৰাৰ ৰাস্তা খুলি যাব তেবে আজিৰ এই ভিডিঅ' মাধ্যমেৰে আজি আমি আপোনাৰ সেই পাঁচটি সৰল উপায় বিষয়ে কিবা যাওঁছু তে ভিডিঅ'টি আৰম্ভ কৰিব পূৰ্বৰ আপোনাক অনুৰোধ এই ভিডিঅ'কু গোটেই লাইক কৰি দিয়া যদি এপৰ্ন্ত এই চানেলোক সবসক্ৰাইব কৰি নাহি ত'লে বৰ্তমান হিসক্ৰাইব কৰি নিবে আচোন জাণিবা নম্বৰ ওৱান পবিত্ৰ ৰাক্ষী পূৰ্ণিমা দিন সকা ଘରର ମୁଖ୍ୟ ଫାଟକ ନିକଟରେ ଘିଅର ଦୀପ ଜଳାନ୍ତୁ ଏହି ଦୀପରେ ନାଲି ରଙ୍ଗର ବଳିତା ବ୍ୟବହାର କରନ୍ତୁ ଏହା ଦ୍ୱାରା ମାତା ଲକ୍ଷ୍ମୀ ଆପଣଙ୍କ ଗୃହରେ ପ୍ରବେଶ କରିଥାନ୍ତି ନମ୍ବର ଟୁ ଏହି ପବିତ୍ର ରାକ୍ଷୀ ପୂର୍ଣ୍ଣିମା ଦିନ ଘର ଅଗଣାରେ ତୁଳସୀ ଗଛ ଅବଶ୍ୟ ଲଗାନ୍ତୁ ଯଦି ଆପଣଙ୍କ ଅଗଣାରେ ତୁଳସୀ ଗଛ ଅଛି ତେବେ ତୁଳସୀ ଗଛରେ ନାଲି ରଙ୍ଗର କପଡ଼ା ବାନ୍ଧି ଦିଅନ୍ତୁ ଏହାଦ୍ୱାରା ଘରେ ସୁଖ ସମୃଦ୍ଧି ବୃଦ୍ଧି ହୋଇଥାଏ ନମ୍ବର ଥ୍ରୀ ଏହି ଦିନ ସକାଳ ସମୟରେ ଭଗବାନ ବଳରାମଙ୍କୁ ପୂଜା କରନ୍ତୁ ଏବଂ ଗୋମାତାଙ୍କୁ ପିଠା ଆଦି ଖାଇବାକୁ ଦିଅନ୍ତୁ ଏହାଦ୍ୱାରା ଭଗବାନ ବିଷ୍ଣୁ ଏବଂ ମାତା ଲକ୍ଷ୍ମୀ ଆପଣଙ୍କ ପୂଜାରେ ସନ୍ତୁଷ୍ଟ ହୋଇଥାନ୍ତି ନମ୍ବର ଫୋର୍ ରାକ୍ଷୀ ପୂର୍ଣ୍ଣିମା ହେଉଛି ବହୁତ ପବିତ୍ର ଦିନ ଏହି ଦିନ ଆପଣମାନେ ଦୁଃଖୀ ଓ ଦରିଦ୍ରମାନଙ୍କୁ ଦାନ ଦିଅନ୍ତୁ ଦାନ ଆପଣଙ୍କ ସାମର୍ଥ୍ୟ ଅନୁସାରେ କରନ୍ତୁ ଦାନ ଓ ଧର୍ମ କରିବା ଦ୍ୱାରା ମନୁଷ୍ୟର ସାତ ଜନ୍ମର ପାପକ୍ଷୟ ହୋଇଥାଏ ନମ୍ବର ଫାଇଭ ଏହି ଦିନ ସନ୍ଧ୍ୟା ସମୟରେ ଏକ ପାତ୍ରରେ ଗୋବର ଉପରେ ଝୁଣା ରଖି ଜଳାନ୍ତୁ ଏବଂ ଝୁଣା ଧୂପକୁ ଘରସାରା ଦିଅନ୍ତୁ ଦେଖିବେ ଘରେ ସୁଖଶାନ୍ତି ସହିତ ଧନର ଆଗମନ ହେବ ତେବେ ବନ୍ଧୁକ ଆପଣମାନେ ଏହି ପବିତ୍ର ରାକ୍ଷୀ ପୂର୍ଣ୍ଣିମା ଦିନ ଏହିସବୁ ଉପାୟଗୁଡ଼ିକ କରିବା ଦ୍ୱାରା মাত লক্ষ্মী আপোনাৰ প্ৰসন্ন হৈ থাকি তেবে বন্ধুক আশা কৰোঁ আমাৰ এই ভিডিঅ'টি আপোনাৰ পচন্দ আছিল পচন্দ আছিলে এই ভিডিঅ'কু গোটেই লাইক কৰি দিয়া এটা কমেণ্ট বক্সে জয়মা লক্ষ্মী নিশ্চয় লেখন্তু ধন্যবাদ